এই বছৰ উত্তৰাখণ্ডৰ কেদাৰনাথ মন্দিৰৰ আৰ্হিত পূজা মণ্ডপ থিমেৰে চমক দিছে শিলচৰ চহৰৰ বিগ বাজেটৰ পূজা তাৰাপুৰ কালীমোহনৰ দুৰ্গা পূজা সমিতি। বিগত তিনি বছৰত প্ৰথম দুইবাৰ কৰোণা ভাইৰাছ, তাৰ পিছত বানপানীৰ বাবে পূজা তেনেধৰণৰ আয়োজন কৰা নাই যদিও এইবাৰ আকৌ পুনৰ চন্দলৈ ঘূৰিছে কালীমোহনৰ দুৰ্গা পূজা সমিতি। কালীমোহন ৰোডত এইবাৰৰ পূজাৰ থিম হৈছে কেদাৰনাথ মন্দিৰ। সুদূৰ উত্তৰাখণ্ডৰ ঐতিহাসিক কেদাৰনাথ মন্দিৰৰ আৰ্হিত কালীমোহন ৰোডৰ দুৰ্গা পূজাৰ মণ্ডপ নিৰ্মাণ কৰা হৈছে। পেণ্ডেলৰ উপৰিও 11 ফুট উচ্চতাৰ আকৰ্ষণীয় শাস্ত্ৰীয় মূৰ্তি আছে। যদিও আলোকসজ্জাত কোনো বিশেষ থিম নাই, তথাপিও মণ্ডপৰ কাষৰীয়া অঞ্চল পোহৰেৰে ভৰি পৰিছে। কালীমোহন ৰোডৰ এই পূজাই 45 বছৰত ভৰি দিছে। 1979 চনৰ পৰাই আৰম্ভ হৈছিল কালীমোহন ৰোড দুৰ্গা পূজা। কেদাৰনাথ মন্দিৰৰ শৈলীত চানপেক হলশ্বিট পিফম স্পঞ্জেৰে নিৰ্মাণ কৰা হৈছে মণ্ডপ। প্ৰায় 80 ফুট উচ্চতাৰ মণ্ডপ আকৰ্ষণ কৰিছে দৰ্শনাৰ্থীৰ। একান্তিকা দা এবং মৃদুস্মিতা দত্ত।